নমস্কাৰ মই নাজিৰ আহমেদ প্ৰশ্ন কাকত ফাদিলৰ ঘটনা সন্দৰ্ভত মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই হিমন্ত বিশ্ব শর্মাই সেবাক ক্লিন শীট দিছে কৈছে যে ইয়াত সেবাৰ কোনো ভুল নাই ভুল শিক্ষকৰ ভুল সেন্টাৰৰ শিক্ষক সমাজেহে পুনৰ আত্মমন্থন কৰিব লাগে এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ এই মুহূৰ্তত আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছো প্ৰশ্ন কাকত ফাদিলৰ ঘটনাত মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কৈছে যে উদক ভেটা ৰক্ষা পতাৰ নিচিনা হল সমস্যা শিক্ষকৰ সমস্যা সেন্টাৰৰহে সেবাৰ কোনো সমস্যা নাই সেবাৰ কোনো ভুল নাই এই বুলি সেবাক ক্লিন শীট দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই সেবাৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ হৈ থকাৰ সময়তে মুখ খুলিছে মুখ্যমন্ত্ৰীয়ে আৰু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰশ্ন কাকত ফাদিলৰ ঘটনা সন্দৰ্ভত তেওঁ কৈছে যে যাক আস্থাত ৰখা হয় যাক বিশ্বাস কৰা হয় সেই শিক্ষকে এতিয়া প্ৰতাৰণা কৰিছে সেই শিক্ষকে প্ৰশ্ন কাকত ফাদিল কৰিছে শিক্ষকে প্ৰশ্ন কাকত ফাদিল কৰিলে সমাজৰ কি হ'ব সমাজৰ ক্ষতি হ'ব বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আৰু তেওঁ কৈছে ছাত্ৰে প্ৰশ্ন কাকত ফাদিল কৰা নাই ফাদিল কৰা নাই ৰাজনীতিৰ মানুহে ফাদিল কৰা নাই কোনো সংগঠনৰ লগত জড়িত কোনো মানুহে প্ৰশ্ন কাকত ফাদিল কৰিছে শিক্ষকে গতিকে এই যিটো বিষয় এই বিষয় শিক্ষাবৃত্তিৰ লগত জড়িত সন্মানীয় ব্যক্তিয়ে এই ঘটনা সংঘটিত কৰিছে গতিকে সমাজত সংস্কাৰ অনাৰ প্ৰয়োজন আছে শিক্ষক সমাজত প্ৰয়োজন সংস্কাৰ অনাৰ প্ৰয়োজন আছে সেবাৰ কোনো ভুল নাই এয়া চৰকাৰৰ বাবেও প্ৰত্যাহ্বান সমাজৰ বাবেও প্ৰত্যাহ্বান এটা ডাঙৰ প্ৰশ্ন কাৰণ শিক্ষাবৃত্তিত জড়িত সন্মানীয় ব্যক্তিসকল এই ঘটনাত জড়িত হৈছে খাঙুৰ খাই পৰিছে সেয়ে অসমৰ ৰাইজে আৰু শিক্ষক সমাজে আত্মমন্থন কৰা উচিত এই মন্তব্য গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সমস্যা শিক্ষকৰ সমস্যা চেণ্টাৰৰ ইয়াত সেবাৰ কোনো ভুল নাই এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে যিহেতু শিক্ষাবৃত্তিত জড়িত সন্মানীয় ব্যক্তিয়ে এই ঘটনা সংঘটিত কৰিছে গতিকে সেবাৰ কোনো ভুল নাই শিক্ষক সমাজে আত্মমন্থন কৰিব লাগে আত্মসমালোচনা কৰিব লাগে কাৰণ শিক্ষক সমাজতে যদি এনেকুৱা কলংকৰ দাগ লাগে তেন্তে সমাজৰ কি হ'ব কাইলৈ সমগ্ৰ দেশত যদি এই কথা বিয়পি পৰে তেন্তে লজ্জানত হ'ব অসম লজ্জানত হ'ব সমাজ সেই মন্তব্য কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক্লিন শ্বীট দিয়া দেখা গৈছে সেবাক যিহেতু সেবাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে শিক্ষক সমাজে বা শিক্ষাৰ্থী সমাজে তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰশ্ন কাকতৰ এই ঘটনা সন্দৰ্ভত সেবাৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে দল সংগঠন শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰা আৰু দাবী পৰ্যন্ত উঠিছে তাৰ পাছতে সমগ্ৰ বিষয়টোক লৈ মুখ খুলিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁ ক্লিন শ্বীট দিছে সেবাক তেওঁ কৈছে যে ইয়াত শিক্ষকৰ ভুল আছে চেণ্টাৰৰ ভুল আছে সেবাৰ কোনো ভুল নাই উদক ভেটাৰখীয়া পতাৰ নিচিনা হৈছে কাৰণ শিক্ষকে প্ৰশ্ন কাকত ফাদিল কৰিছে এই ঘটনাই লজ্জানত কৰিছে সমগ্ৰ অসমবাসীক গতিকে অসমৰ সমাজ ব্যৱস্থাত এয়া কেনেকুৱা ঘটনা সংঘটিত হৈছে সকলোৱে এবাৰ আত্মমন্থন কৰিব লাগে আত্মসংশোধনী কৰিব লাগে শিক্ষক সমাজেও এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আজি গোলাঘাটত উপস্থিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় সমগ্র বিষয়টো কি কলে সেয়া শুনি লোক উদক ভেটাৰখীয়া কৰাৰ দৰে ঘটনা হৈ গ'ল এনেকুৱা কামটো কতো হোৱা নাই মইতো চালে বেৰে নুকুমাওঁ গতিকে মই চিধা কথা কওঁ যে সমস্যাটো শিক্ষকত সমস্যাটো চেণ্টাৰত ইয়াত সেবাৰ কোনো সমস্যা নাই অসমীয়া পৰীক্ষাটো বাতিল নকৰিলেও হ'লহেঁতেন কাৰণ যিখিনি প্ৰশ্ন কাকত লীক হৈছিল যোৱাকালি সেইখিনি আমি মাজুলীত উদ্ধাৰ কৰিছিলোঁ কিন্তু তথাপিতো ল'ৰা ছোৱালীৰ জীৱনক লৈ খেলাটো ভাল নহয় বুলি ভাবিয়ে আমি পৰীক্ষাটো বাতিল কৰিছোঁ একেলগে বিজ্ঞান আৰু অসমীয়া দুয়োটা পৰীক্ষা একেলগে দিব পাৰিব এইটো মই ভাবোঁ যে ইয়াত মনোবল ভঙাৰ কথা নাই বৰঞ্চ এনেকৈ পৰীক্ষা হৈ গ'লে যদি কুৱেশ্যন লীক হৈ গ'লহেঁতেন আমি কোনেও গম নাপালোহেঁতেন পৰীক্ষা হ'লে তেতিয়াহে ল'ৰা ছোৱালীখিনি অন্যায় হ'লহেঁতেন এতিয়া পৰীক্ষাৰ মাজত গেপ থাকে দহটা দিন বেছি গেপ পোৱা বুলি কথাখিনি পজিটিভলি ল'লেই হ'ল ডেটখিনি মই নাজানো কিন্তু দুই তিনিদিনৰ ভিতৰতে বিজ্ঞান আৰু অসমীয়াটো একেলগে হৈ যাব যেতিয়া শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত কলুষিত হয় তেতিয়া সমাজৰে জীৱন অন্ধকাৰ হৈ পৰে এই গোটেই কামটো কোনো ৰাজনীতি কৰা মানুহে কৰা নাই কোনো ছাত্ৰই কৰা নাই এই কামটো কোনো ছ'চিয়েল অৰ্গেনাইজেশ্যনে কৰা নাই এই কামটো শিক্ষকে কৰিছে মই ভাবোঁ যে আমাৰ অসমৰ ৰাইজে আৰু শিক্ষক সমাজে পুনৰ এবাৰ আত্মমন্থন কৰা উচিত কাৰণ ইয়াতকৈ যদি কালি গোটেই ভাৰতত গম পায় যে চেণ্টাৰ ইনচাৰ্জে পৰীক্ষাৰ পেপাৰ লীক কৰি দিছে তেতিয়াহ'লে এইটোতো উদক ভেটাৰখীয়া কৰাৰ দৰে ঘটনা হৈ গ'ল এনেকুৱা কামটো কতো হোৱা নাই কোনোবাই কম্পিউটাৰৰ পৰা লীক কৰাই লয় কোনোবাই আন ব্যৱস্থাৰে লয় কিন্তু যেতিয়া
যিজন শিক্ষকৰ ওপৰত আস্থা ৰখা যায় তেওঁয়ে যেতিয়া কোৱেশ্যন পেপাৰ লিক কৰি দিয়ে সমাজ ক'ত যাব। গতিকে ই চৰকাৰৰ সন্মুখত যিমান ডাঙৰ প্ৰশ্ন তাতকৈ সমাজৰ সন্মুখত বেছি ডাঙৰ প্ৰশ্ন, যে শিক্ষকসকল যদি কলংকিত হৈ পৰে সমাজক ৰাস্তা কোনে দেখুৱাব। মই ভাবোঁ যে এই লৈ আমাৰ সমগ্ৰ সমাজে চিন্তা কৰা উচিত। শিক্ষক সেবাই কি কৰিব, এইটো এটা নতুন শব্দ আমি লৈ আহিলোঁ, সেবাৰ সংস্কাৰ কৰিব লাগে। তাতে সেবাৰ সংস্কাৰ কৰিলে তাতে কি হ'ব, তাতেতো একো হোৱা নাই, হৈছে শিক্ষকজনৰ তাত। আপোনালোকে সাহস কৰিব পৰা নাই ক'বৰ কাৰণে যে শিক্ষকসকলৰ সংস্কাৰ হ'ব লাগে, কিন্তু মইতো চালে বেৰে নুকুমাওঁ। গতিকে মই চিধা কথা কওঁ যে সমস্যাটো শিক্ষকত, সমস্যাটো চেণ্টাৰত, ইয়াত সেবাৰ কোনো সমস্যা নাই। সেবাইটো কাৰোবাক প্ৰশ্ন দিবই লাগিব। আজি মই পুলিচৰ হাতত বন্দুকটো তুলি দিছোঁ, এতিয়া পুলিচে যদি নিৰীহ মানুহক গুলিয়ায় সেইটোতো উদক ভেটাৰ।